সেইকাৰণে মাকে শুনিছে গোপাই মনটো ভালে ৰাখিবলৈ হলে আমি কি কৰিব লাগিব তেতিয়া পুতেকে কৈছে মা মূৰ শুনিৰ মল কথা কহন্ত শুনন্ত মুত বিনে চিত্ত আনো দেবত নেদন্ত পৰম আনন্দ সি মনত মিলয় লয় দেৱে আৰু তিনি থাকে নচলয় গতিকে আমি ৰাতিপুৱা শুই থাকোঁ আপুনি আনন্দ বিচাৰিব নালাগে ভগৱানে আপোনাৰ ঘৰলৈ আনন্দ পঠাই দিব আপুনি দুখ বিচাৰিব নালাগে দুখ আপোনাৰ ঘৰলৈ নিজে আহিব আপুনি ভগৱানক বিচাৰিব নালাগে ভগৱান আপোনাৰ ঘৰলৈ নিজে আহিব এয়াই হৈছে ভাগৱতৰ দৰ্শন মনত ৰাখিব কথা দেই আপুনি ৰাতিপুৱা শুই উঠাৰ পৰা গধূলা হোৱালৈকে আপোনাৰ ঘৰলৈ অহা আলহী অতিথি ভকত বৈষ্ণৱ বন্ধু বান্ধৱক লগ পালে যি কৃষ্ণৰ কথা কয় শুনে আৰু গায় তেওঁ সদায় আনন্দত থাকিব পাৰিব আনন্দত তেওঁৰ ঘৰলৈ গুচি আহিব হবিলে কৈছে মূৰ শুনিৰ মলৰ কথা অহন্ত শুনন্ত যদি মা জানা কবা পৰিয়ালক কবা জীয়াই কৰি কবা ওচৰ চুবুৰীয়াক কবা বন্ধু বান্ধৱক আক কবা যদি নাজানা আনে কোৱাটো কাণ পাতি শুনিবা শ্ৰোতা নহলে বক্তা হব নোৱাৰিবা ধৈৰ্যই যোগ্যতা অৰ্জন কৰিব নোৱাৰে মুঠ পিনে চিত্ত আনৰ দেৱতাৰ মুঠে মাক আন দেৱতাত মনোযোগ নিদিবা কিয় ব্ৰহ্মা আদি কৰি জীৱ যত ৰাম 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 মায়ে যে মাজে আছে আপুনি মইনো কোন সৃষ্টিকৰ্তা ব্ৰহ্মা সংহাৰকৰা শিৱ পালন কৰ্তা বিষ্ণুকে প্ৰমুখ্য কৰি তেত্ৰিশ কোটি দেৱতা ভগৱানৰ মায়াক বন্দী হৈ আছে তেওঁ নিজেই আন্ধাৰত আছে অজ্ঞান আন্ধাৰত আছে গতিকে মায়াত থকা দেৱতাৰ আশ্ৰয় ল'লে কোনোবাই পোহৰ পাব নেকি আন্ধাৰত বহি থকা মানুহ এজনৰ কাষত কোনোবাই বহিলে পোহৰ পাব নেকি নাপায় ক'ত বহিব লাগিব যে মাং প্ৰবদন্তে মায়া মে তন্তিতে অর্জুনক কৈছে মই কুহর মূল কাষত যেতিয়া লাগে আশ্রয় নলবা তুমি তেতিয়া লাগে আধারতে থাকিবলে আর মুত যেতিয়া আশ্রয় লবা পরম আনন্দ আহি মনত মিলয় তেবে তাক আর কিনি তাকে নাছে আপনালকে পরসসা পরনিন্দা পর সমালোচনা করা স্বভাব আছে যদি আজি ইয়াতে এরিব আপুনি করিব পাইব আপনার আলোচনা পে যদি সমালোচনা পে যদি আনর অন্তর আঘাত দিয়ে তে ভগবন্তে কৈছে কাক আঘাত দিছ সবতে দেখুন মই আছে মোকে দুখ দিবা মোকে আঘাত দিবা মোকে অন্যায় কৰিবা মোৰে সীমাত ঠেলিবা আকৌ তোমাক মই ভালে ৰাখিব লাগিব নহব ভাগৱত শুনি এই স্বভাৱবিলাক এৰিবা বেয়া এৰি ভাল লবৰ কাৰণে ভাগৱত শুনিবলৈ আহিব লাগে দেই বেয়া এৰি ভাল লোৱাটোৱে বৈজ্ঞানিক দৃষ্টি ভাবোঁ সেইকাৰণে দাৰ্শনিক পণ্ডিতে কৈছে বেড ইজ বেড এণ্ড গুড ইজ গুড ডু বেড নেভাৰ নেভাৰ এণ্ড ডু গুড এভাৰ এভাৰ বেয়াটো সদায় বেয়া তাক ত্যাগ কৰিবা

কি খাব লাগিব কি খাব নালাগিব কি কৰিব লাগিব কি কৰিব নালাগিব কলৈ যাব লাগিব কলৈ যাব নালাগিব সেই প্ৰমুখ্য কৰি জীৱন সকলো সকলো পদ্ধতি ইয়াত উল্লেখ আছে প্ৰথম স্কন্দৰ পৰা দ্বাদশ স্কন্ধৰ ভাগতলৈকে যদি পৰীক্ষিতৰ দৰে আপোনালোকে শুনিব পাৰে আপোনালোকৰো মানে পৰীক্ষিত দৰে গতি পাব গতিকে আপোনালোকে আজিয়ে এটা মনত সংকল্প লৈ যাব লাগিব যে কলিতা বাপৰ দৰে আমিও ল'ৰা ছোৱালীকেইটা জন্মদিন বছৰত এবাৰ হ'লেও আমি জন্মদিন এটা পাতিম মানে শক্তি অনুসৰি দেই কাৰোবাৰ অৱস্থা ভাল সৰহকৈ মাতিছে পুণ্যৰ মাত্ৰাটো বেছি হ'ব আৰু কোনোবাৰ শক্তি নাই সেইকাৰণে কৈছে মানে শক্তি অনুসৰি তাৰ প্ৰীতি আচৰিবা ভগৱন্তস্বৰূপ ভকত কাৰোবাৰ অৱস্থা ভাল সৰহকৈ মাতিছে কাৰোবাৰ আৰ্থিক দুৰ্বলতা তেওঁ দহজন মাতক তাকে দি খুচি দিয়ে আৰু পবিত্ৰ অন্তৰে আপুনি পাতিব আপোনাৰ কি হ'ব ভকতৰ পদ ধূলি পৰাৰ লগে লগে ঘৰখন পবিত্ৰ হৈ গ'ল জাহাৰক গৃহতঃ নুহী উপগত একান্ত হৰি ভকত যিখন ঘৰত ভকতৰ পদন নকৰে সেইখন ঘৰ সাপৰ গাত চৰো গতিকে আমি পাৰিলেতো সদায় নোৱাৰিলে সপ্তাহত নোৱাৰিলে পষে কত নোৱাৰিলে মাহে কত নোৱাৰিলে তিনি মাহত নোৱাৰিলে ছমাহত নোৱাৰিলে বছৰেকত এবাৰ হলো আমি এনেধৰণে যদি জন্মদিন বাৰ্ষিক উপলক্ষক প্ৰতিষ্ঠা দিব ঘৰ প্ৰতিষ্ঠা দিৱস বাৰ্ষিক সেৱা বা কাৰোবাৰ স্মৰণীয় দিনত যদি আমি প্ৰথম স্কন্ধৰ পৰা দ্বাদশ স্কন্ধ ভাগৱতলৈ দিয়ে নিজে শুনাৰ লগতে যদি সেই জীৱক এটা শুনোৱাব পাৰোঁ তেতিয়া আমাৰ পৰীক্ষিতৰ দৰে গতি পাব এতিয়া পৰীক্ষিত আহি পৰীক্ষিতে মানে যেতিয়া তেওঁৰ ওচৰলৈ মৃত্যুমুখী পৰীক্ষিতৰ ওচৰলৈ যেতিয়া মানে সকলো ঋষিমুনি আহিছিল এতিয়া মানে পৰিক্ষিতে প্ৰত্যেককে প্ৰশ্ন কৰিছিল কোৱা দেৱ ঋষি কোৱা ৰাজৰিষি কোৱা ব্ৰহ্ম ঋষি কোৱা নীতিজ কোৱা গণ্য মান্যসকল মই কি কৰিলে তৎক্ষকৰ দংশনৰ পৰা নিজক বচাব পাৰিম চব যেতিয়া সমবেত হ'ল এই কথাটোৱে আমাক কি শিকাইছে যে আপোনালোকৰ মিছা গাঁও মানে মিছাজান গাঁৱত বাস কৰি থকা বিভিন্ন জাতি উপজাতি বা বংশ পৰিয়ালৰ মানুহ থাকিব পাৰে কিন্তু বিপদ আপদ এটা হ'লে মোৰ পৰিয়ালৰ নহয় মোৰ বংশৰ নহয় মোৰ সমাজৰ নহয় মোৰ জাতিৰ নহয় মনো বহুত কোনো ধৰ্মৰ নহয় বুলি খবৰ এটা নোলোৱাকে নাথাকিব ভগৱানে বেয়া পাব ভগৱানে কাক ভাল পায় আমাৰ ভগৱানে সেইজনকেই ভাল পায় যিজনে তেওঁৰ সৃষ্টিৰ প্ৰাণীবিলাকক আপোনালোকৰ একো বংশ পৰিয়াল নহব পাৰে কিন্তু বিপদত খবৰ এটা ল'ব তেতিয়া ভগৱন্তই ভাল পাব এতিয়া পৰীক্ষিতৰ ওচৰতে যেতিয়া সকলো আহিলে তেওঁ প্ৰেৰণা পালে সাহস পালে আৰু প্ৰত্যেককে প্ৰশ্ন কৰিলে কোৱা তোমালোকে মই কি কৰিলে ভগৱান মানে মৃত্যুৰ পৰা মই নিজক বচাওঁহে তেতিয়া কোনে ক'লে তপ কৰা কোনে কলে জপ কৰা কোনে ক'লে যজ্ঞ কৰা কোনে ক'লে দান কৰা কোনে ক'লে তীৰ্থ কৰা কোনে ক'লে স্নান কৰা নানা ঋষিৰ নানা মানা ঋষিৰ নানা মতে পৰিষিতৰ মৃত্যুৰ হৈ আঁতৰ কৰিব নোৱাৰিলে কিয় কাৰণটো আমাৰ একাদশ খণ্ড ভাগৱতত গুৰুজনে লিখি থৈ গৈছে যে ভগৱন্তৰ সৃষ্টি চাৰিমুঠি জীৱৰ ভিতৰত আজিৰ দৰে ঈশ্বৰৰ কথা শুনি পুণ্য অৰ্জন কৰি মুক্তি লাভ কৰিব পৰা শক্তি মানুহৰ বাদে আনৰ নাই গীতাত কৈছে অসংখ্যাত জীৱ আছে সংসাৰৰ ভিতৰে মনুষ্যহে ভজে ভজিতে নাপাৰে ভগৱানৰ সৃষ্টিৰ চাৰিমুঠি জীৱৰ অনেক প্ৰাণী আছে কিন্তু ভগৱানক ভজিব পৰা শক্তি কেৱল মানুহৰ বাদে আনৰ আমি জীৱশ্ৰেষ্ঠ মানুহ হিচাপে আমি কেনেকৈ ভগৱানক ভজিব লাগিব কেনেকৈ ধৰ্ম আচৰণ কৰিব লাগিব সেইজনে কেনেকৈ ভগৱন্তত ভক্তি কৰিলে জীৱই মুক্তি পাব সকলো কথা ভাগৱতত উল্লেখ কৰি থোৱা আছে সেইজনে তেওঁ নিজ মুখেদি কৈছে আন ধৰ্মবিলাক ঋষিবিলাকৰ মুখেদি কৈছে আনৰ ধৰ্ম ঋষিৰ মুখে কৰাইলা বেপথ কহিলা আপোনাৰ মুখে নিজৰ ধৰ্ম যত আন ধৰ্মবিলাক ঋষিবিলাকৰ মুখে দি খুৱাইছে সেইকাৰণে নানা ঋষি নানা মতে পৰিষিত মৃত্যুৰ হৈ আঁতৰ কৰিব অৱশেষত কহিলা আপোনাৰ মুখে নিজৰ ধৰ্ম যত যিটো ধৰ্ম আমি মানুহ হিচাপে পালন কৰিব লাগে সেইটোৱে হৈছে ভাগৱত ধৰ্ম ভক্তি ধৰ্ম নাম ধৰ্ম যিটো আজি কলিতাভাৱে অনুষ্ঠিত হৈছে এই ভাগৱত ধৰ্ম যদি আমি প্ৰথম স্কুলৰ ওপৰত দ্বাদৰ্ণ কৰি সৌভাগ্য লোকৰ যিয়েই থাকো আমিও উপৰীক্ষিত মুক্তি পাই যাম মনত ৰাখি মতে কথাটো সেইকাৰণে আপোনালোকে প্ৰত্যেকখন গৃহতে বছৰ এবাৰ হ'লো পাৰিলেতো যিমান বঢ়াব পাৰে নিজৰ ভাল নোৱাৰিলেও বছৰ এবাৰ হ'লেও এই অনুষ্ঠানটো যাতে আপোনালোকে অনুষ্ঠিত কৰি নিজৰ লগতে জন্ম দিয়া জীৱকেইটাকো যাতে যাতে কৰিব পাৰে গতিকে মৃত্যুমুখী পরিখিত সাতদিন সময় আছে মাত্র সাতদিন মাত্ৰ মৰিবলৈ ক্ষণ গনি আছে তেনেকুৱা মানে পরিখিতক যেতিয়া প্ৰথম স্কন্দ বা দ্বাদশ স্কন্ধলৈ সাতদিন দিন সাত ৰাতি পাঠ কৰি দিলে দ্বাদশ স্কন্ধ ভাগত ব্ৰহ্ম লগে প্ৰাপ্ত হৈ গল আহ মই ইমান সময় মৰিম বুলি ভয় কৰি আছিলোঁ তাৰ দেখুন মৃত্যুৱেই নাই অৰ্থাৎ আমাৰ জীৱৰ মৃত্যু নাই মৃত্যু কাৰ আছে দেহৰেহে কি আছে সংস্কাৰ আৰু গতিটো আমাৰ দেহত থকা জীৱটো শ্ৰেণী যুগৰ লগত তুলনা কৰিছে এটা শ্ৰেণী যুগে মুখৰ আগত আন এডাল বন নোপোৱালৈকে পিছৰডাল এৰি নিদিয়ে আমাৰ দেহত থকা জীৱটোৱে আন এটা দেহ নোপোৱালৈকে এইটো দেহৰ পৰা ওলাই অকমান দিছে ফটা চোলা এটা পিন্ধি আছিলে বজাৰৰ পৰা নতুন এটা অনাৰ লগে লগে আমাৰ দেহত থকা জীৱটোৱে এই পুৰণা দেহটো এই নতুন দেহলৈ গতি কৰিব এতিয়া আপোনাৰ দেহত থকা জীৱটো আপুনি ওপৰলৈ পঠিয়াব নে তললৈ পঠিয়াব গতি দুটা হয় আপগ্ৰেড নহয় ডিগ্ৰেড ওপৰলৈ যোৱাটো উৰ্ধগতি আৰু তললৈ যোৱাটো অধতি বা আত্মঘাটী আছেনে এতিয়া আপুনি কলৈ পঠিয়াব এতিয়া সেইটো আপোনাৰ দায়িত্ব দেই সেইকাৰণে এজন দাৰ্শনিক পণ্ডিতে কৈছে আমাৰ ভাগ্যখন আমি নিজে গঢ়িব লাগিব আমাৰ পৰিয়ালটো আমি ভাল কৰিব লাগিব আমাৰ সমাজখন আমি আনে কৰিব নোৱাৰে গতিকে আমাক ভাল কৰিবলৈ হ'লে আমি কি কৰিব লাগিব মাধৱদেৱে কৈছে আপুনি আপোনাৰ শত্ৰু আপুনি আপোনাৰ মিত্ৰ আপুনি আপোনাৰ ৰাসে মাৰে হৰিক নভজি নৰে আপুনি হৈ নষ্ট হৰি ভজী আপোনাক এটাই যে ভাগৱত নুশুনা জীৱই কেতিয়াও মুক্তি পাব নোৱাৰে মনত ৰাখিব দেই এইটো অকল ভাগৱত দৰ্শন নহয় বিজ্ঞানেও স্বীকাৰ কৰিছে যে আমাৰ পৃথিৱীৰ উপৰিভাগত যি বায়ুমণ্ডল আছে তাক ঘনত্বৰ ওপৰত বিজ্ঞানে তিন প্ৰধানকৈ তিনিটা স্তৰত ভাগ কৰি দেখুৱাইছে টপস্ফিয়াৰ টেটস্পিয়াৰ আইনস্পিয়াৰ আইনস্পিয়াৰক আটাইতকৈ ওপৰস্থৰ বৈতৰণী নদী বুলি কল্পনা কৰা হৈছে গতিকে ভাগৱত শুনা জীৱ ইমান নিৰ্মল হৈ যাব ই ৰকেটৰ দৰে প্ৰয়াণৰ পিছত তিনিটা লেয়াৰ ভেদ কৰি চৌধ্য ব্ৰহ্মাণ্ডৰ বাহিৰত শুদ্ধ জীৱ ভকতৰ কাৰণে নিৰ্মাণ কৰি থোৱা বৈকুণ্ঠত অৱস্থাত আৰু ঘূৰি আহিব নালাগে ভাগৱত নুশুনা জীৱ এই তিনিটা লেয়াৰৰ ভিতৰত পুনৰৱি জনমম পুনৰৱি মৰ্ণম হৈ থাকিব

তেওঁ পূৰ্ব পুণ্যৰ ফলত এই জন্মক সুখ ভোগ কৰিব পাৰিব কিন্তু পিছৰ জন্মত তেওঁ জীৱটো আকৌ তললৈ নামি যাব লাগে পুনৰ জনম পুনৰ মৰণম হৈ থাকিব লাগিব মনত ৰাখিব কথা ভাগৱত নুশুনা জীৱ কেতিয়াও মুক্তি হব নোৱাৰে সেইকাৰণে সকলো শাস্ত্ৰ ভাগৱতৰ পৰা নিৰ্ণয় হৈছে ভাগৱত হৈছে একদম বেদ বেদান্তৰ সাত মনত ৰাখিব এই শাস্ত্ৰখন যদি আমি প্ৰথম স্কন্ধৰ পৰা দ্বাদশ স্কন্ধ শুনিব পাৰো পৰীক্ষিত সাতদিন আছিলে মাত্ৰ আমাৰ কেইদিন আছে বাৰু পৰীক্ষিত আজৰি সাতদিন আমাৰো সাত দিনেই পৰীক্ষিত অহা বৃহস্পতিবাৰ আজি শুক্ৰবাৰৰ পৰা অহা এই সাতটা দিনতে আমি ইয়াত বহি থকা সকলোৰে জন্ম আৰু মৃত্যু অৱশ্যম ভাল এই সাত দিনৰ ভিতৰতে জন্ম আৰু মৃত্যু হবই লাগে এই সাতদিন বাদ কৰি আমি কোনো জন্মও হব নোৱাৰো মৃত্যু হ'ল পৰীক্ষিত মাত্ৰ বেছ কৰি গৈছে আমাক কৈ আছে কথাখিনি গতিকে আমাৰ ভাগত শুনাৰ সময় আমাৰ হাতত মাত্ৰ সাতদিনহে আছে কোনে জানে মই ঘৰ পাম নে নাপাম পদ্ম নীৰ পৰি যি থিৰ সেইমতে জীৱনৰ চঞ্চল বুলি কৈছে পদুম পাতৰ পানীৰ লগত আমাৰ জীৱটো দেহত থকা জীৱটো তুলনা কৰিছে পদুম পাতৰ পানী যেনেকৈ বতাহে কোন সময়ত পেলাই দিব তাৰ কোনো নিৰ্দিষ্ট নাই ঠিক তেনেকৈ আমাৰ দেহত থকা জীৱটো কোন সময়ত কি পৰিস্থিতিত কেনেকৈ মৃত্যু হ'ব লাগিব তাৰো কোনো সিদ্ধান্ত নাই জুবিন নেকি মই কি গৈ সাগৰৰ মাজত সগরের মধ্যে থৈ আহিম বুলি ভবাটো নাকি কিন্তু হৈ গল গতিকে চব সব জীৱনবিলাক তেনেকুৱা এই কথা উপলব্ধি কৰি আমি যাতে এই শাস্ত্ৰ যাতে আমি প্ৰথমৰ পৰা দ্বাদশকণ্ড পৰীক্ষিতৰ দৰে যদি শুনিব পাৰোঁ এতিয়া পৰীক্ষিতে এই ভাগৱতৰ এই দ্বাদশকন্ধক ব্রহ্মজ্ঞান গঠন এই নামাকৰণৰ সৈতে এতিয়া পৰীক্ষিত আহি শুকে কি ক'ব বিচাৰিছে ইয়াৰ মাজেদি পৰীক্ষিত ক'বলৈ যোৱা দিশেৰে আমাক কি ক'ব বিচাৰিছে ইয়াৰ পৰা আমি জানিবলগীয়া বুজিবলগীয়া শিকিবলগীয়া আৰু আমাৰ উঠি অহা প্ৰজন্মক জনাবলগীয়া শিকাবলগীয়া বুজাবলগীয়া আমাৰ কি দিশ আছে মই আজি তাৰ ওপৰত আলোচনা কৰিম পদবন্ধে দেই এই পদবন্ধ আলোচনাত আপোনালোকৰ যদি কিবা সংশয় থাকে তেতিয়াহ'লে আপোনালোকে প্ৰশ্ন কৰি সংশয়টো দূৰ কৰি ল'ব কাৰণ আমাৰ ভা শাস্ত্ৰত কৈছে কথা শুনিলে শেষ হৈছে মনৰ সংশয় কৃষ্ণৰ সেৱাটোৰ প্ৰতি দেৱে সেৱা নহয় গতিকে আমাৰ কৃষ্ণৰ কথা শুনিবৰ কাৰণে আৰু আগ্ৰহ আমাৰ বাঢ়ি যাব আজি যদি আপোনালোকৰ মনৰ সংশয়বিলাক দূৰ কৰে কালিলৈ কেনেকৈ শুনো পুৰলৈ কেনেকৈ শুনো এই ভাৱনাটো আমাৰ বাঢ়ি যাব গতিকে সেইটোৱে হ'ব আমাৰ কাৰণে ভক্তি স্ব পৰম অনুক্তি ঈশ্বৰেই ভক্তি ঈশ্বরের কথা শুনিবলৈ জানিবলৈ বুজিবলৈ যেতিয়া আমার অনুৰাগটো বাড়ি যাব আমার ভক্তি আহি যাব আর ভক্তি লগে লগে আমার ছয় নম্বর অনুষ্ঠান হব দে আগ্রহ রতী কীতি ভক্তি শান্তি ছয় নম্বর এটা আমার আজির অনুষ্ঠানটা আমি আই লাগলো এই জন্ম নয় পিছন জন্ম পিছন জন্ম নয় জন্ম আমার জীবটে যেতালেক সাধু শুনি ভি মানে হ্যাঁ পুণ্য অর্জন করবেনালেক আমার জীবই কেউ ঈশ্বৰৰ ওর যাব ক'লে দেই সেইকাৰণে আপোনালোকে শুনিব লাগিব এতিয়া প্ৰশ্নখিনি আপোনালোকে আজি পাথৰ পথ কৰিব অন্য প্ৰশ্ন থাকিলে অন্তত মোক সুধি পেলাই আপোনালোকে সংশয়টো দূৰ কৰিব আমাক কথা শুনি লিখে গৈছে মনৰ সংশয় আপোনাৰ সংশয়যুক্ত কথা আনক নকব আপুনি যিটো কথা নিজেই সঠিককে নাজানে আনক কৈ কেতিয়াও বিপদলৈ নিদিব গতিকে আপুনি সংশয়টো দূৰ কৰিবৰ কাৰণে সাধুৰ সান্নিধ্য ল'বই লাগিব ভকতৰ সংগ ল'বই লাগিব ভক কল্পর বৃক্ষ মই মনে এখেতে জানে নজনাটো এখেতে জানে তেখেতে জানে আমি ভকতৰ মাজতেই আমি সকলো সকল সংসদ করবো সেই কারণে কল্পতর বৃক্ষ তিনজোপা স্বৰ্গৰ কল্পতর পিজাত মৈত্যর কল্পতর ভকত আৰু বৈকুণ্ঠৰ কল্পতর ভাগৱত বা ভগৱত মনে রাখবে দেই ভাগৱত যি দিছে তাকে সব দিছে জীৱন জীবনশৈলীর কথা গতিকে আমি মাত্ৰ আজিৰ দৰে অনুষ্ঠান পাতি যাতে আমি পুঙ্খানুপুঙ্খভাবে আমি যাতে ভাগৱতৰ প্ৰতিটো স্কন্ধৰ কথাখিনি আমি কৰিব পৰাকৈ আপুনি যদি আধা বয়সতো গুচি যাবলগীয়া হ'ল গোটেই ভাগৱতখন শুনিবলৈ নাপালে আপোনাৰ জীৱৰ অকল আমাৰ ভাগৱত কৈছে স্বধৰ্ম তেজী ভজে কৃষ্ণক সম্প্ৰতি তাতো প্ৰেম পূৰ্ণ দেৱে ন ভৈল ভগৱতী ভৈল ভ্ৰষ্ট গলিবা অলপতে গৈ লাভ জনা নহয় তাহাৰ অকল্যাণ আজি ভাগৱত শুনাৰ যিটো পুণ্য

এটো আনৰটো দূৰ কথা দেৱতাই বাঞ্ছা কৰে বুলি বেদত উল্লেখ আছে অত হি দেৱ ইচ্ছন্তি জন্ম ভারত ভূতলে এই পৃথিৱীত মানুহৰ জন্ম পালে আজি দৰে ভক্তি কৰি জীৱন মুক্তি কৰিব পাৰে স্বৰ্গত ভূতবাদ বস্তু আছে ভক্তিবাদটো নাই ভক্তিবাদ কেৱল পৃথিৱীত আছে মন ৰাখিব সেইকাৰণে শংকৰদেৱে ভাৰতবৰ্ষৰ চাৰি সীমাত জন্মগ্ৰহণ কৰা মানুহক চাৰি ধন্য পাত্ৰ বুলি কৈ থৈ গৈছে দেই ধন্য ধন্য কলিকাল ধন্য নৰ তনু ভাল ধন্য ধন্য ভাৰত ধন্য ধন্য ৰাম নাম আমি তিনিটা ধন্য অতিক্ৰম কৰি আহিলোঁ কলি যুগত ভাৰতবৰ্ষত নৰতনু পালো কোনেও বাধা দিম এতিয়া চাৰি নম্বৰ ধন্যটো কাৰ্যকৰী কৰিব লাগে ৰাম নাম ল'ব লাগে দেই তেতিয়া আমাৰ জীৱই বৃদ্ধি পাই যাব এতিয়া আপোনালোকৰ মনত প্ৰশ্ন আহিব পাৰে যে ভাৰতবৰ্ষৰ চাৰি সীমাত গ্ৰহণ জন্মগ্ৰহণ কৰা সকল যদি চাৰি ধন্যৰ পাত্ৰ আমেৰিকা ৰাছিয়া জাপান ইংলেণ্ড আদি প্ৰগতিশীল দেশবিলাক শংকৰদেৱে নিশ্চয় পৃথিৱীত যিমান প্ৰগতিশীল দেশ আছে চব ভোগবাদী দেশ ভক্তিবাদ কেৱল ভাৰতবৰ্ষত আছে মনত ৰাখিব কথাটো দেই এইটো ভৌগোলিক পৰিসীমাৰ মাজত উদাহৰণ কিন্তু বহু বসন্ত দৃষ্টিৰে যদি আপোনালোকে চাই গোটেই পৃথিৱীখনেই ভারতবর্ষ হয় মানে জম্মুদ্বীপ এই জম্মুদ্বীপরপ্র এই রাষ্ট্র সৃষ্টি হয়েছে সেই ফলপরা এই গোটেই পৃথিবী জন্মগ্রহণ করা মানুষের যিটো জীৱই ঈশ্বর ভক্তি তেওঁ গতি পাব আর বিলে হয়ে থাকিব আপনি ভারতবর্ষ ভক্তিবাদী দেশ জন্মগ্রহণ করে যদি আমেরিকা রাশিয়া জাপান ইংলেণ্ডৰ ভোগবাদী দেশের কথা ভাবি পেলায় মৃত্যুর মুখত পড়ে মৃত্যু খাব সেই চকৰিটোকে ঘূৰাই আছে চক্ৰ পৰিৱৰ্তন জীৱনৰ সুখ দুখ বিলাক চকুৰ দৰে ভগৱন্তে ঘূৰাই আছে এয়া হৈছে ৰহস্য দেই এয়া হৈছে বিনোদ বিলাস আনন্দ এতিয়া আমাৰ মৃত্যুমুখী পরিখিত সাত দিন সময় আছে দেবে এই ব্রহ্মজ্ঞান কথন নামাকরণের সৈতে এই আধ্যর যোগেদি কি কবলে ইয়াৰ পৰা জানিবলগীয়া বুজিবলগীয়া শিকিবলগীয়া আমি উঠি অহা আমাৰ আমার পৰিয়ালক আমাৰ সমাজখনক আমি ইয়ারপ্রাম জানাবলিয়া বুঝাবলিয়া দিক কি আছে মই তাৰ এৰা জগতৰ কৰ্তা কৰ্তা ব্ৰহ্মা মে স্বৰ যাহাৰ অধীন দুয়ো দেৱনী ৰন্তৰ হেন ভগৱন্তক সো নীলাম আৰু আছে নিৰপতিটো মাৰমী পৰিখিত কৈছে তোমাক মই জগতৰ হত্যাকৰ্তা ব্ৰহ্মা মহেশ্বৰ সৃষ্টিকৰ্তা ব্ৰহ্মা সংহাৰকৰা শিৱ বা মহেশ্বৰ যাহাৰৰ অধীনৰ দুয়ো দেৱ নিৰন্তৰ যি দুজন শ্ৰেষ্ঠ দেৱতা ভগৱন্তৰ আজ্ঞা বাহী অধীন দাসত্ব স্বীকাৰ কৰে তেওঁলোকৰ আজ্ঞা মতেহে তেওঁলোকে কাম কৰিব পাৰে স্বতন্ত্ৰ নহয় গতিকে তেনে কথা হেন ভগৱন্ত শুনিলা মহাশয় তেনেকুৱা ভগৱন্তৰ গুণৰ কথা তোমাক মই শুনালো আৰু আছে নিপতি তোমাৰো মৃত্যু হয় এতিয়াও তোমাৰ মৃত্যুলৈ ভয় কৰি আছা নেকি বাৰু বুজিছানে এই বুলি প্ৰশ্ন কৰিছেনে এৰামে কি মা তুমি গীতাৰ্থ শুনিলা হা ভাগৱত কথা প ৰ অভল কোটি জন্মৰ পা তে মৰুহে ন মনৰ অজ্ঞান কৰ এতিয়া পৰীক্ষিত কোৱাৰ চলে আমাক কৈ আছা দেই খুব দেৰে কি বুলি কৈছে যে আপু আউৰ কি মৰিবা তুমি আপুনি কৃতাৰ্থ

বা চুই মানে লাইটৰ ছুইচটো যদি অন কৰি দিয়ে তেতিয়াহ'লে এই ৰুমটোত থকা আন্ধাৰবিলাক গোটেই দিনটোৰ ভিতৰত বা গোটেই বছৰ বা বহু বছৰ ধৰি থকা আন্ধাৰটো তৎক্ষণাত নাইকিয়া হৈ যাব মানে আমি যদি বন্তি এগছ জ্বলাই দিওঁ বা মানে লাইটৰ ছুইচটো অন কৰি দিওঁ তেতিয়া এই ৰুমটোলৈ পোহৰ অহাৰ লগে লগে ইয়াৰ ভিতৰৰ আন্ধাৰখিনি তৎক্ষণাত নাইকিয়া হৈ যাব এইটো যেনেকৈ বাস্তৱ সত্য আমি কোটি জন্মৰ পাপ কৰি পেলাই যদি এবাৰ কৃষ্ণ বুলি কৈ থাকোঁ তেতিয়াহ'লে সকলো পাপ নাইকিয়া হৈ যাব হৰিনাম উতাসুক দহি কৰে চন গতিকে আমাৰ পাপবিলাকক শুকান বনৰ লগত তুলনা কৰিছে আৰু নামক জুইৰ লগত তুলনা কৰিছে শুকান বনত জুই লাগিলে যেনেকৈ তৎক্ষণাত পুৰি নাইকিয়া হৈ যায় ঠিক তেনেকৈ ভগৱন্তৰ নাম এবাৰ উচ্চাৰণ কৰাৰ লগে লগে আমাৰ কোটি জন্মৰ পাপ নাইকিয়া হৈ যায় সেইকাৰণে কৈছে ভৈল কোটি জন্মৰ পাতি কচৰ চুৰ ভাগৱত শুনাৰ লগে লগে তোমাৰ গোটেইবোৰ পাত আছিল চব নাইকিয়া হৈ গল মৰু হেন মনৰ অজ্ঞান কৰা ধৰি এতিয়াও মৰিম বুলি এৰামে নাহি জন্ম পূৰ্বৰ অদ্যাপিন অজৰ অমৰ তুমি আত্মা শেষ দেহৰেহে ধৰ্ম ইটো জনমৰণ দেহতে শে সন্তে হুৱৈ দেহ এতিয়া কি হৈছে নাহি জন্ম পূৰ্বতো অদ্যাপি নোহোৱা জাতো আগতেও জন্ম হোৱা নাই এতিয়াও নোহোৱা মানে জীৱৰ জন্ম মৃত্যু নাই জীৱ অজ ব্ৰহ্ম সেইকাৰণে ভগৱন্তই সৃষ্টিৰ আদিতে ব্ৰহ্মাক কৈছে হেৰা ব্ৰহ্মা হব লগা হয় কিয় স্বভাৱতে অজময়ি জন্ম নাহি যাৰ ভকতৰ ইচ্ছাই মই ধৰো অৱতাৰ মই অজ ব্ৰহ্ম মোৰ জন্ম নাই মৃত্যু নাই কিন্তু মই অকল ভকতৰ ইচ্ছাপূণ কৰিবৰ কাৰণে মই অৱতাৰ ধানো এতিয়া মনত ৰাখিব দেই ভগৱন্ত কিহৰ কাৰণে এতিয়া আপোনালোক যেতিয়া ভগৱন্তৰ প্ৰিয় হবলৈ হলে আপোনালোক প্ৰথমতে নিজে ভকত হৈ লব লাগিব দেই নিজে ভকত হব লাগিব তাৰপিছত নিজৰ পৰিয়ালটো ভকত কৰিব লাগিব তাৰপিছত ওচৰ চুবুৰীয়া তাৰপিছত সমাজ বাঢ়ি বাঢ়ি গৈ থাকা মনত ৰাখিব প্ৰথমতে এইখন ঘৰ ভকত কৰি ল'ব লাগিব এইখন এখন ঘৰ বুলি কৈছে দেই উদ্ধৱক কৈছে মহুৰ সেৱাৰ যোগ্য মনুষ্য শৰীৰ ইহাকে বুলিয়ে দৃঢ় জানা মহিলে এই মানুহৰ জন্মতেহে ঈশ্বৰৰ সেৱা কৰিব পৰা অধিকাৰ আছে আনৰ নাই তে এই ঘৰখন প্ৰথমে তুমি মই থকা ঘৰ কৰিবা আপুনি প্ৰথম এইখন কৃষ্ণক ৰাখিব লাগিছিল কৃষ্ণ শব্দৰ অৰ্থই হৈছে আনন্দ দেই কৃষ্ণ কৃষকেনৰ শব্দ এইটো পৃথিৱী বচকৱ হৰিলে ন আনন্দক প্ৰৱৰ্তই দুয়ো একক পদক ভৰিলে পৰম ব্ৰহ্মৰ ৰূপ কৃষ্ণ নাম আনন্দক মাত্ৰ হয় আপুনি যিমান কৃষ্ণ বুলি দিনটোত কৈ থাকিব পাৰিব সিমানেই আপোনাৰ মুখত আনন্দ আহি থাকিব মনত ৰাখিব কথাটো এতিয়া আমি কৃষ্ণক আহাৰ দিব লাগিব আমাক যিজনে জীয়াই ৰাখিছে পৰমাত্মা ভগৱন্তক আমি সেইজনক আহাৰ দিব লাগিব দেই আমাৰ পৰিয়ালটো বচাই ৰাখিবলৈ আমি আহাৰ খুৱাব লাগিব আহাৰ নাখালে যেনেকৈ মৃত্যু হৈ যাব এইটো যেনেকৈ বাস্তৱ সত্য আমাক যিজনে জীয়াই ৰাখিছে আমি তেওঁকো আহাৰ খুৱাব লাগিব তেওঁক যদি আহাৰ খাব নিদিয়ে তেওঁ কেনেকে আপোনাক জীয়াই ৰাখিব এতিয়া তেওঁৰ আহাৰটো আমাৰ এই মায়া পিতৃ মাতৃ বা পৰিয়ালৰ দৰে ভাত পানী বা জা দুখন খুৱাব নালাগে আমাক জীয়াই ৰখা পৰম ভগৱন্তক জীয়াই ৰাখিবলৈ হ'লে আমি কি কৰিব লাগিব সেই কৃষ্ণক পূজা কৰিব লাগিব সেই কৃষ্ণ পুঁজিৱে দ্ৰব্য লাগে মাত্ৰ নাম তেবে নৰে লভে ধৰ্ম মুখ্য অৰ্থ কাম আমি ভগৱন্তক সেৱা পূজা কৰিবলৈ হ'লে আমি নামেৰে পূজা কৰিব লাগিব তেওঁক আহাৰ খুৱাব লাগিব নাম তেওঁ নামহে গ্ৰহণ কৰে অন্য বস্তু গ্ৰহণ নকৰে বুজিলা নাই সেই কৃষ্ণ পুঁজিৱে দ্ৰব্যত লাগে মাত্ৰ নাম তেবে নৰে লভে ধৰ্ম মুখ্য অৰ্থ কামটো চতুৰ্ভ সাধনে যাব আৰু নাম কাৰোবাৰ ধাৰ কৰিব নালাগে হিয়াৰ মাজে নামৰ ভাণ্ডাৰ মুখে বা জানে আপোনাৰ হৃদয়তে মাধৱদেৱে সদায়েই মংগলটাৰ অমংগল নাই ভগৱন্তৰ হাজাৰটা নামৰ পৰা দুটা আখৰৰ ৰাম কৃষ্ণ নামটো যদি আমি সদায় খাওঁতে শুওঁতে উঠোতে লৰোতে গঢ়ো যাওঁতে যদি কব পাৰো আমাৰ কোনো অমংগল ৰাম কৃষ্ণ হৰি লাজ নালাগে কৃষ্ণ বুলি কবলৈ লাজ কৰা মানুহ আছে ডাঙৰকে কৃষ্ণ বুলি কবলৈ লাজ কৰা মানুহ যদি আমাৰ কোনোবা মনত যদি আজিৰ তাৰিখলৈকে ভগৱন্তৰ হাজাৰটা নামৰ পৰা এটা নাম কবলৈ যদি আমি লাজ কৰি আছো লাজ মানেই মায়া মায়া মানেই অজ্ঞান অজ্ঞান মানেই আন্ধাৰ আন্ধাৰ মানে ৰাখিল আমাৰ জীৱটো মানুহৰ জন্ম পাই যদি কোনোবাই আজিৰ তাৰিখত ঈশ্বৰৰ হাজাৰটা নামৰ পৰা এটা যদি মুকলি মনে কবলৈ যদি লাজ কৰি আছে সেই জীৱটো দিনক দিনে দুখ দুৰ্গতি ফালে গতি গধুগতি হৈ যাব মনত ৰাখিল আমাৰ ভাগৱত গৈছে যিটো জনে যায় মাধৱ কৰ নামৰ স্মৰি পাছে পাছে ফুৰে দেৱ দেৱী ত্ৰুটি কৰি মূৰ্তিমন্ত হুইয়া পঞ্চ প্ৰকাৰৰ মুকুটি মোক লোৱা বুলি পাব অৰয় কাকতি ভগৱন্তৰ নাম লৈ যিজন যাব পাঁচ প্ৰকাৰ মুক্তিয়ে মোক লোৱা মোক লোৱা বুলি কৈ যায় কিন্তু ভকতে মুক্তি নিবিচাৰে মুক্তিটো নিষ্পৃহা যিটো সেই ভকতক নমু ৰসময় মাগুহো মাক ভকতি ভকতে কি কৰে অবিদ্যা বিনাশ কৰে আমাৰ অজ্ঞানতাবিলাক নাশ কৰি দিয়ে ভগৱন্তৰ নামৰ দ্বাৰা অবিদ্যা নাছিলে আনো বিভূতি যতেক ভকতৰ পিছে পিছে ফুলয় প্ৰত্যেক যদ্যবিধ এইসমে তাকো স্পৃহা নকৰে তহু কোনো ভকতীয়ে আপুনি ঈশ্বৰত ভক্তি কৰক মুক্তি বিচাৰিব নালাগে মুক্তি নিজে নিজে আহিব আপোনাৰ ঘৰতে ভকতৰ পিছে পিছে মুক্তি ঘূৰি ফুৰি গৈছে ভকতে নলয়হে হয় নাই কিন্তু ভকতে মুক্তি মুক্তিয়েহে ভকতৰ পিছে পিছে গৈ থাকে আপুনি ভগৱন্তক বিচাৰিব নালাগে ভগৱন্তই আপোনাৰ ঘৰখন বিচাৰি আহিব